Sipazar oitiahi kapur puritan, pai temiko hotari kuloni akon tan oitiahi tan ini hanu ami uposi dasu, ar e kapur puritan hot ibu rati lawan hongkoti aki thormalo suni bayu jong korese tini niako thormalo suni bayu jong korese, ma purun pasama zi kapur puritan ar puri bek dokwa su, tini ko wosori ahi o kuloni tan kon, e kosu pak kosok kendo wori hat zupak kos sisti wese ar e kono wese kapur puritan, ma pijole zabolo se stakori, ma ho juga loja ma pijole enore, deki se enore, e kon kapur puritan tini ko wosori puroni e tan kon enore, ibu rati lawan hongkoti aki zi thormalo suni বা আয়োজন কৰে সমালোচনা সভাত ৰাজ্যৰ ভিন্দাবান্তৰ পৰা বা জিলাখনৰ ভিন্দাবান্তৰ পৰা ইয়াতে ভক্তসকল আহে ভক্তসকল আহি ইয়াতে ধূপদীপ নৈবেদ্য আগবঢ়ায় এনেদৰে পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা যায় যি তিনিদিন ধৰ্মালোচনা সভা হয় এই তিনিদিনত বিভিন্ন ভক্ত আহি হ হ ভক্ত আহি হাজাৰ হাজাৰ ভক্ত আহি ইয়াতে ভিৰ কৰা পৰিলক্ষিত হয় এনেদৰে দেখুৱাইছে মূৰ্খ অযোগী এনেদৰে পুৰোহিতে পূজা কৰাৰ পিছত ভক্তসকলক পুষ্পাঞ্জলি দি থকা দেখিবলৈ পোৱা গৈছে যিসকল ইয়াৰে উদ্যোক্তা আছে উদ্যোক্তা হয়তো আমি কথা পাতিবৰ কাৰণে যত্ন কৰিম এই থানখনৰ বিষয়ে যি কাপোৰ পৰিধান 300 বছৰ পুৰণি থান এই থানখনৰ বিষয়ে আমি জানিবৰ কাৰণে চেষ্টা কৰিম যি উদ্যোক্তাসকল আছে নিশ্চয়কৈ মই হয়তো একাংশ আয়োজক সমিতি আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম পোনপ্ৰথমে মই জানিম যে কাপোৰ পৰিধানখনৰ মাহাত্য বা ইয়াৰ পৌৰাণিক তত্ত্ব কি আচলতে মই এই বিষয়ে জানিবলৈ বিচাৰিম হয় মাহাত্য বা ইয়াৰ পৌৰাণিক আখ্যান কেনেকুৱা পুরনি এখন এখন শিব পার্বতী থান কাপড়ত জুইলগা কোন কাপড় পরি আমার নামাকরা হল যদিও এখন আসলে পার্বতী দেবী থান আর শিবর মাহাত্য অসীম তেওঁর এটা নাম আশুতোষ তৎক্ষণাৎ সন্তুষ্ট হয় সেই কারণে ভক্তসকলে এই শিবর থানত পার্বতী থানে ভোগ দৈব অবতরণ করে তেওঁলোকে মনৰ কামনা তেওঁলোকে সিদ্ধি করেছে আর তেওঁলোকে সুফল পাইছে আজি থানখন থানখন 300 বছর পুরনি থান প্রচাৰ প্ৰসাৰ বা আজি চৰকাৰ ফালৰ পৰা কিবা সাহায্য লাভ কৰিব পাইছে নাই কৰিছোঁ প্ৰচাৰ প্ৰসাৰ আমাৰ বহুত লগা হৈ গৈছে বহুদিন ইয়াতে প্ৰায় বছৰ বছৰ এই সভাখন হয় এতিয়া 16 বছৰ ধৰি দিলে প্ৰতি বছৰে আমাৰ প্ৰসাৰ প্ৰচাৰটো আৰু চৰকাৰৰ ফালৰ পৰাও এটা 10 লাখ টকাৰ গেৰেণ্টি এই ঘৰটো তেওঁলোকে যাৰ টকা দিয়ে আমি বনাই আছোঁ আকাংশ আছে মই জানিব যিটো এখন পাচীন থান 300 বছৰ হৈ গৈছে থানখনৰ চৰকাৰৰ ফালৰ পৰা যিনে সাহাৰ্য পাব লাগে পাইছেনে নাই প্ৰচাৰ প্ৰসাৰ হৈছে যেনেধৰণে যিমান দূৰ সাহাৰ্য পাব লাগে তেনেধৰণে আমাৰ হোৱা নাই এতিয়ালৈ মাত্ৰ অসম দৰ্শন আঁচনি বা কৰ এম এল এম ডেভেলপমেণ্ট ফাণ্ডৰ দুই এটা ফাণ্ডক বাদে তেনেধৰণৰ যেনেধৰণে আজি এটা পৰ্যটনৰ পূৰা সুবিধা থকা ঠাই য'ত এটা সুতি ওচৰৰে বৈ গৈছে য'ত বনস্থলীৰ ধুনীয়া সুবিধা আছে তেনেস্থলত চৰকাৰে যেনেধৰণৰ ভূমিকা পালন কৰিব লাগিছিল তেনেধৰণে আমাৰ পালন কৰা যেন অনুভৱ হোৱা না কাৰণ আজি 16 বছৰ আবেদন নিবেদন কৰি আছোঁ আগৰখিনি বেলেগ ধৰ্মালোচনী সভা অনুষ্ঠিত হোৱাৰ পৰা আমি ইয়াক উন্নয়নৰ কাৰণে পৰ্যটনথলী গঢ়াৰ হিচাপত আমি যেনেধৰণে তেওঁলোকক আহ্বান জনাইছিলোঁ তেনেধৰণৰ পদক্ষেপ লোৱা দেখা নাই আমি সুফল পোৱা নাই আমি পৰৱৰ্তী সময়ত এইবাৰৰ আমাৰ পৰ্যটন মন্ত্ৰী মহোদয়ৰ লগতে মুখ্যমন্ত্ৰীক এটা আবেদন জনাইছোঁ এই আপোনালোকৰ জৰিয়তে যাতে আমাৰ এই থানখন এখন পৰ্যটনথলী তথা অসমৰ ভিতৰত এখন প্ৰসিদ্ধ থানলৈ ৰূপান্তৰিত কৰাৰ আমি তাৰ কাৰণে আশা ৰাখিছোঁ জানিম যে তিনিদিনীয়াকৈ আয়োজন কৰা সমালোচনা এবাৰ কিমান সংখ্যক ভক্ত সমাগম ঘটিছে আমাৰ ভক্ত সমাগম হৈছে এই তিনিদিনীয়া যে আজি বিশেষকৈ প্ৰায় 10,000ৰ ওপৰত আছে আৰু যিবিলাক ভক্তগণ আহিছে আমাৰ অকল দৰঙৰে নহয় বিভিন্ন আমাৰ জিলাৰ পৰা আমাৰ ইয়াতে আহিছে ভক্তপান ৰাইজ আমাৰ উপস্থিত হৈছে আমি আশা ৰাখিছোঁ আমাৰ এই আগলৈকে যাতে আমাৰ এই প্ৰচাৰটো যাতে যিসকল ভক্তই বিভিন্ন ঠাইৰ পৰা আছে তাৰ জৰিয়তে যেন আগলৈ আমাৰ এই থানখন আগুৱাই লৈ যায় তাৰ কাৰণে সমূহ দৰ্শকলৈ মই আহ্বান জনাইছোঁ আশা ৰাখিছোঁ ভৱিষ্যতে আমি এই থানখন আপোনালোকৰ চেনেলৰ জৰিয়তে মাননীয় মুখ্যমন্ত্রী মহোদয়কো অনুরোধ জানাইছো তেখেতে যেন আমার এই থানখন গুরুত্ব দিয়ে তার বাবে আশা রাখিছো সব পর্যটনের যে সমল আছে কাপড় পরিধানত কাপড় পরিধানের সৌহরে বই গেছে একটা ব্রহ্মপুত্রর খুঁটি আর ওই খুঁটিতে লো এই যে কাপড় পরিধান আছে কাপড় পরিধানের পর্যটন আকর্ষণ কেন্দ্র হিসেবে গড়ি তুলিছে কিন্তু সরকার এই কাপড় পরিধানের পর্যটন আকর্ষণ কেন্দ্র হিসেবে এতিয়ালৈ গড়ি তোলা নাই এই মন্দির আয়োজক সমিতি আশা করেছে যে সরকারে এই থানত গুরুত্ব দিয়ক প্রচার প্রসার করক পর্যটন আকর্ষণ কেন্দ্র করে তোলক আর যে এই সচলক বার্ষিক ধর্মালোচনী সভা এনেদৰে লোকাল অকাৰণ্য হোৱা পৰিলক্ষিত হৈছে।